নমস্কার বন্ধুসকল, আজি পুনৰবাৰ স্বাগতম জনাইছোঁ এটা নতুন ভিডিঅ'লৈ। এতিয়া আৰম্ভ কৰিছোঁ ভিডিঅ'টো, চাই দিব স্ক্ৰীণ। বৰ্তমান কামলৈ আহিছিলোঁ আৰু যিহেতু ভোক লাগি গ'ল, সেই গতিকে চাওক ধুনীয়াকৈ গছত কি ধুনীয়াকৈ এইটো সময়ত বৰষুণৰ সময়ত চাওক কি ফুল চুল ধুনীয়াকৈ ফুলি একদম পৰিৱেশটো সুন্দৰ কৰি পেলাইছে, একদম সুন্দৰ। চাওক ৰাস্তাৰ মাজে গৈ আছোঁ, ঘুগুনি চুগুনি কিবা এটা খাই আহোঁগৈ, বলকচোন। আগৰ দিনলৈ মনত পৰিব, চাওক কেনেদৰে ৰেডিঅ'ৰ পৰা এণ্টেনা লগাই পূৰা ৰেডিঅ' শুনিছিলোঁ। আপোনালোকে শুনিছেনে নাই হওক, আপোনালোকৰ ফালে এতিয়াও ৰেডিঅ' আছেনে? চাওক আমাৰফালে আছে এজন ব্যক্তি একদম শুনিয়ে থাকে, গতিকে অল্ড আগৰ কথাবোৰ মনত পৰি যায়। চাওকচোন বৰ ভাল লাগে দেই। পোৱালো চৰ্দি লাগিলে, সেই গতিকে চৰ্দি ডক্তৰো দুখালোঁ ধুনীয়াকৈ। আৰু যিহেতু গাঁৱলীয়া আগৰ মানে আমাৰ চৰ্দি লাগিলে মা দেউতাৰে এনেকৈ ঔষধ লগাই দিয়ে, ঔষধ মানে কি গাঁৱলীয়া এনেকৈ ধৰ চাব ঔষধ বছ গছ নামৰ, তেনেকৈ দিলে চৰ্দি ফাটি যায় পেলাই ভাল হৈ যায়। সেই গতিকে এচক আমাৰ ঘৰতে লগা আছে, বছ গছ বুলি কয়, আপোনালোকৰ ফালে কি কয় নাজানো, সেইটো চিনি পায় নে নাজানো। আমাৰ ইয়াত এসোপা আছে, সেয়া ধুনীয়াকৈ মালা বনালে ধুনীয়াকৈ বোলে হৈ যায়, ভাল হৈ যায় আৰু। সেই গতিকে এচক ধুনীয়াকৈ গালি ল'লোঁ, গালি পেলাই এতিয়া ধুনীয়াকৈ সেই চাফা কৰি লৈ যাম। আৰু এচক ডাক্তৰো ধুনীয়াকৈ দেখুৱালোঁ, ঔষধ পাতি ধুনীয়াকৈ দিলে, আৰু সেইটো এনেই লগাই থৈ দিওঁ আৰু কিনো আৰু চাওক। আৰু এয়া বৰ্তমান ভাগৰ চোগৰ লাগি গ'ল, আৰু গতিকে আৰু ৰাতি ভালকৈ টোপনি নহয়, সেই গতিকে ভিডিঅ' চিডিঅ' বনোৱা নাই, তেনেকৈ কিমান হেৰি কাৰণে আমনি লাগে আৰু। সেই গতিকে মানে কি ক'ম আৰু, একদম সময় নোহোৱা হৈ গৈছে, সেই গতিকে আৰু দিব পৰা নাই। আৰু ভিডিঅ'টো সেইখিনি সমাপ্তি কৰিবলৈ আছোঁ, ধন্যবাদ থাকিল, এনেদৰে চাই থাকিব।